গাঁৱৰ সৈতে আপোনালোকক পৰিচয় কৰি দিয়াৰ আমাৰ এক সামান্য প্ৰয়াস হৈছে শুৱনি আমাৰ গাঁও। আজি আপোনালোকক লৈ আহিছো নাজিৰাৰ ৰহদৈ পুখুৰীৰ বেংমৰীয়া কোঁৱৰ গাঁৱলৈ। চাওক এই গাঁওখন। গৰকা এটা অঞ্চল। এই অঞ্চলটোৰ মাটি পানী বতাহ বৰষুণ সকলোতে মিহিত হৈ আছে। ৰহাৰ ৰহদৈ টিপামৰ ভাদৈ হলগুৰিৰ আঘুনিবাই আহোম ৰাজত্বকালত গদাধৰ সিংহ পলাই থকাৰ সময়ত ৰজাঘৰীয়া চাউদাঙৰ হাতৰ পৰা প্ৰাণ ৰক্ষা কৰা এই তিনিগৰাকী নাৰীৰ প্ৰতি চিৰ কৃতজ্ঞ হৈ পৰিছিল গদাধৰ সিংহ। পিছত তেওঁৰ শাসনকালতে তিনিওগৰাকী নাৰীৰ নামতে নিৰ্মাণ কৰিছিল পথ অথবা পুখুৰী। শিৱসাগৰ জিলাৰ শিৱসাগৰ নগৰৰ পৰা পূব দিশত প্ৰায় 20 কিলোমিটাৰ নিলগত শিলা সাকুৱেদি সোঁহাতে সোমাই গ'লেই পোৱা যায় ৰহদৈ আলি আৰু পুখুৰী। এই ৰহদৈ পুখুৰী অঞ্চলতে আছে এখন আদৰ্শ গাঁও, বেংমৰীয়া কোঁৱৰ গাঁও নামেৰে জনাজাত। এই গাঁওখনে প্ৰতিফলিত কৰিছে এক সুকীয়া বৈশিষ্ট্যৰ বুৰঞ্জীৰ পাতত সোণালী আখৰে লিখা আমাৰ গদাধৰ সিংহৰ আহোম শাসনৰ তেওঁ বনোৱা ৰদৈয়ালি, তাৰ কাষতে বেংমৰীয়া কোঁৱৰ গাঁও। এতিয়া কোঁৱৰ গাঁওখন কেনেকৈ হ'ল আপুনি প্ৰসিদ্ধ আছে যে আগৰ বুঢ়ালোকে কোৱা মতে তিনিচুকীয়া বেংমৰা পুখুৰীৰ পৰা কিছু লোক আহি বেং ৰদৈয়ালি কিনাৰত বাস কৰিছিল। তেওঁলোকৰ নামেৰে জেগাডোখৰ অপভ্ৰংশ হৈ পেলাই ৰহদৈ আলি কাষত বেংমৰীয়া কোঁৱৰ গাঁও নামাকৰণ কৰা হ'ল। আৰু লগতে আৰু এটা অপবাদ আছে যে আমাৰ নাজিৰা সমষ্টি ৰহদৈ পঞ্চায়তৰ আণ্ডাৰৰ বেংমৰীয়া কোঁৱৰ গাঁওখন আমাৰ ৰাজহ গাঁও। সেইখন গাঁৱৰ যিটো ডায়েগ্ৰাম বা মানচিত্ৰ আছে সেই মানচিত্ৰটো দেখাত এই সম্পূৰ্ণ বেঙৰ মূৰটো লয়। সেইফালৰ পৰাও আমাৰ কি কয় গাঁওখনৰ নামটো বেংমৰীয়া নাম নামাকৰণ কৰে বুলি কোৱা হয় আগৰ লোকে। এই গাঁওখনত একোৰেই অভাৱ নাই। গাঁৱৰ 80% মানুহ কৃষিকৰ্মৰ লগত জড়িত। ধান খেতিৰ উপৰিও প্ৰতি ঘৰতে উৎপাদিত হয় কেঁচুসাৰ। গাঁওখনৰ পুৰুষসকলৰ উপৰিও মহিলাসকল লগ হৈ ব্যৱসায় ভিত্তিত কাঠফুলাৰ খেতি কৰিও স্বাৱলম্বী হৈছে। উৎপাদন, ফুলৰ নাৰ্চাৰী, হাঁহ কুকুৰা পালন, মৌ পালনৰ লগতো এই গাঁৱৰ লোকসকল জড়িত। এই গাঁৱৰ গাঁওবাসীৰ একতা শলাগ ল'বলগীয়া। গৃহিণীৰ দায়িত্ব সুন্দৰকৈ পালন কৰি মহিলাসকলে ঘৰতে নিজ হাতে সূতা কাটি শালত তাঁত বৈ কাপোৰ বিক্ৰী কৰে। তেওঁলোকৰ আখলত বনোৱা পিঠাই বিভিন্ন ঠাইত সমাদৰ বুটলিবলৈ সক্ষম হৈছে। বিভিন্ন ধৰণৰ পিঠা জলপান আদি বিক্ৰী কৰি আৰ্থিকভাৱে টনকিয়াল হৈছে মহিলাসকল। আমি জীৱিকাৰ বাবে কেঁচুসাৰ কৰোঁ, কাঠফুলা কৰোঁ, তাৰপাছতে কেইগৰাকী মানে ফুলৰ খেতিও কৰোঁ, তাৰপাছতে আমি পিঠা পনা বনাওঁ, পিঠা লাড়ু, তাৰপৰা হুৰুম সান্দহ এইবিলাক বিহুৰ জলপান বনাওঁ। এইবিলাক আমি বিয়াৰ সবাহে মানুহবিলাকে অৰ্ডাৰ দিয়ে, আমি সেইবিলাক বিক্ৰী কৰোঁ। তাৰপাছতে আমাৰ তাৰমানে পিঠা পনাৰ মানদণ্ড উন্নত হোৱাৰ বাবে বহুতো লোকে এইবোৰ বিচাৰি তাৰমানে হেতাৰ পৰা লাগে। বিহু সময়ত আমি সেইবিলাক যথেষ্ট পৰিমাণে দিব নোৱাৰা অৱস্থা হৈ যাওঁ। ৰদেপুখুৰীত যিটো অসম কৃষি বিজ্ঞান কেন্দ্ৰ আছে সেয়াতে আমি প্ৰশিক্ষণ লৈছিলোঁ। তাৰ ছাৰহঁতে আমাক যথেষ্ট সহায় কৰিছে, তেওঁলোকে আমাক এই মাছৰুমৰ কাৰণে বীজ দিয়ে, তাৰপিছতে কেঁচুসাৰ কৰিবৰ কাৰণে কেঁচু দিছিলে, যথেষ্ট তেওঁলোকে আমাক সহায় কৰিছে। বেংমৰীয়া কোঁৱৰ গাঁৱলৈ এতিয়া মানুহৰ সোঁত বলে। এই গাঁৱৰ উৎপাদিত সামগ্ৰীসমূহৰ এখন ভাল বজাৰ আছে। প্ৰাকৃতিক খেতি কৰা খেতিয়কসকলে এই গাঁৱৰ পৰা কেঁচুসাৰ ক্ৰয় কৰে। নগৰৰ দোকানত তেওঁলোকে উৎপাদিত কাঠফুলা
পিঠা জলপান আদি সহজলভ্য। আমি কেঁচুসাৰটো বাগানৰ হেৰি মালিকবিলাকেও নিয়ে, তাৰ কাৰণে বাগানত দিবৰ কাৰণে, আৰু ফুলৰ নাৰ্চাৰীবিলাকেও আমাৰ পৰা কালেক্ট কৰি লৈ যায় কেঁচুসাৰটো। তাৰপিছত মাছৰুমৰ সেইখিনি আমি আহে গ্ৰাহক বিচাৰি পিনে, যিমান আহে সিমান আমি দিওঁ। তেনেকৈ পিঠা পনা, পিঠা পনাটো সেই বিক্ৰীৰ কাৰণে আমাৰ চবেই বিচাৰে, কাষ্টমাৰবিলাক আহে, কিছুমানে ফোনো কৰে, তেনেকৈ ধৰণে দিয়া হয়। আৰু আমি এনেকৈ আমাৰ পিঠা পনা দোকানো আমি এনেকৈ কালেক্ট কৰি লৈছোঁ, নাজিৰাত এখন কৰিছোঁ, তাৰপিছত ইয়াৰ শিমলগুৰিত এখন আমাৰ দোকান আছে, তাত আমাৰ দিয়া হয় পিঠা পনাৰ পৰা মাছৰুমলৈকে। কৰ্মদক্ষতাত আপ্লুত হৈ জিলাখনৰ লগতে অসমৰ বিভিন্ন ঠাইৰ মানুহ এই গাঁৱলৈ আহে। প্ৰাক্তন ভূমি আৰু ৰাজহ মন্ত্ৰী ভূমিধৰ বৰ্মনো এই গাঁও পৰিদৰ্শন কৰিবলৈ আহিছিল। বহুবাৰ চৰকাৰী কৰ্তৃপক্ষই আহি তেওঁলোকৰ কাৰ্যত উৎসাহ দিয়ে যদিও কোনো ধৰণৰ চৰকাৰী সুবিধা প্ৰদান কৰা নাই তেওঁলোকক। আমি যিবিলাক কাম কৰিলোঁ সেইবিলাক আমাকে দেখি প্ৰত্যেকগৰাকী মহিলাই কৈছে, এতিয়া বৰ্তমান আমাৰ 30গৰাকীয়ে ইয়াত জড়িত হৈ আছে। এতিয়া আমাৰ এইবিলাক কামৰ কাৰণে চাবৰ কাৰণে বহুত মানুহ আহিছে, তেনে যেনে ধৰক আমাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ ভাইচ চেঞ্চেলৰ কমল মণ্ডল বেজবৰুৱা ছাৰ আহিছে, প্ৰাক্তন মুখ্যমন্ত্ৰী আমাৰ ভূমিধৰ বৰ্মন আহিছে, আগৰ আমাৰ শিৱসাগৰ উপায়ুক্ত ছাৰ মীনাক্ষী সুন্দৰম ছাৰ আহি আমাক যথেষ্ট চাই পেলাই আমাক তেওঁলোকে মানে ভাল হৈছে বুলি কৈছেহি। তথাপিতো তাৰমানে আৰু আমাক এছেম্বলিৰ মানুহ আহিছিলে 2014 চনত, তেওঁলোকে আহি পেলাই আমাক চৰকাৰীভাৱে কিবা দিম বুলি কৈছিলে, কিন্তু সেইটো আমাক এতিয়া নিদিলে। আমাক তাৰমানে কি কিছুমান ক্ষেত্ৰত আমাৰ দৰকাৰ হৈছে যে কাঠফুলা খেতি কৰোঁতে আমাক প্ৰডাকশ্যনৰ সময়ত আমাৰ বহুত বস্তু এক্সিচ হৈ যায়, যাৰ কাৰণে আমি সেইটো মানে কি তেনেকুৱা আমাৰ ট্ৰেইন আপ নাই যে নোহোৱাৰ কাৰণে আমাৰ অলপ লছ হয়। কৰ্মৰ লগতে যে এই গাঁওখনৰ মহিলাসকল জড়িত এনে নহয়, একতা আৰু সমন্বয়ে গাঁৱৰ খেতি বাতিত ইঘৰে সিঘৰক সহায় কৰাৰ উপৰিও সকলো লগ লাগি বিয়ানাম, দিহানাম, হৰিনাম আদিৰো চৰ্চা কৰে। বৰ্তমান 100% শিক্ষিত হাৰেৰে শিক্ষা আৰু সংস্কৃতি ক্ষেত্ৰতো পিছ পৰি থকা নাই এই গাঁৱৰ যুৱক যুৱতীসকল। প্ৰায়বোৰ ছাত্ৰ ছাত্ৰীয়ে ভাল ৰিজাল্ট কৰি উচ্চ শিক্ষা গ্ৰহণ কৰি আছে। বিহুৰ লগতে ভাওনা, জয়মতী উৎসৱ, পালনাম আদিও পাতে এই গাঁওখনত। ভাদ মাহত প্ৰায় আমাৰ পালনাম হয় নামঘৰত, তাৰপিছতে বিহুটো আমি প্ৰায় মানে দিহানাম প্ৰতি ঘৰে ঘৰে দিহানাম লওঁ, উৎসৱো হয় আৰু মানে আমাৰ নামঘৰৰ উন্নতিও হয়। তাৰপিছতে আমাৰ ওচৰতে কুবেৰ নাট্য সমাজ আছে, নাট্য সমাজত আমি ভাওনাৰ কাৰণেও মানে যথেষ্টখিনি সহায় কৰোঁ, জয়মতী উৎসৱ পাতোঁ, তাৰপিছতে এইখিনিয়ে গোটেইখিনি আমি চলাই ৰাখিছোঁ আৰু। অসমৰ আন আন গাঁওবোৰৰ দৰে ৰহদৈ পুখুৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত বেংমুৰীয়া কোঁৱৰ গাঁৱতো আছে বহু সমস্যা। বাৰিষাৰ বানপানী, যাতায়াতৰ উপৰিও খোৱা পানীৰ সমস্যাত ভুগিছে এই গাঁৱৰ উদ্যমী লোকসকলে। বাৰিষা হ'লে সকলো মানে ডুবি যায়, বানপানী হয়, খৰালি হ'লে ইমানেই পানী শুকাই যায় মানে গছপুলি এটা ৰুলেও মানে তাত মানে সাৰ বুলি ক'বলৈ পানীকণো নাইকিয়া হয়গৈ, মানে ইমানেই খৰাং হৈ যায়, যথেষ্ট পানীৰ মানে অসুবিধা। আৰু খোৱা পানীৰ অসুবিধাটো হৈছে আমাৰ ইয়াত ৱাটাৰ ছাপ্লাই নাই, খোৱা পানীৰ যথেষ্ট অসুবিধা। কাৰেণ্ট, কাৰেণ্টৰ অসুবিধাটো নাই তেনেকৈ। যাতায়াতৰ ক্ষেত্ৰত মানে ক'ৰবাত যদি যাবলগীয়া হয় তেতিয়া কেনেকৈ যায়? কেনেকৈ যাওঁ মানে গাড়ী আমি ভাড়া কৰি আনিব লাগে বাৰু, অলপ সময় দূৰ হয় আৰু, আধা ঘণ্টামান, 1 কিলোমিটাৰ 1.5 কিলোমিটাৰ আঁতৰৰ পৰা আমি গাড়ী সুবিধাটো পাওঁ। কৰ্ম সংস্কৃতিৰ নমুনা দেখুৱাই মহিলা সবলীকৰণৰ পথ দেখুওৱা বেংমুৰীয়া কোঁৱৰ গাঁৱৰ মহিলাসকলক নিউজ 18 অসম নৰ্থ ইষ্টৰ ফালৰ পৰা
আন্তরিক শুভেচ্ছা জানাইছো। তেওঁলোকৰ কৰ্মই গাঁওখনক আদর্শ গাঁও হিচাপে পরিগণিত কৰিছে। দহজনৰ কাম একজনে কৰিব পৰা এই গাঁৱৰ মানুহ সহজৰ এইখন গাঁও সঁচাই ব্যতিক্ৰমী। এই গাঁৱৰ কৰ্ম সকলোৰে আদৰ্শ হওক। নাজিৰাৰ পৰা মই নবুল কোঁৱৰ, নিউজ 18 অসম নৰ্থ ইষ্ট। ইয়াৰ লগে লগে ভাল খবৰৰ পৰা বিদায় লৈছোঁ। ইয়াৰ পাছতে আছে দ্ৰুত সংবাদ, লৈ আহিব ৰশ্মিতাই। নমস্কাৰ।